লক্ষিমপুৰৰ বেংকত ভৰি দিবলৈ ঠাই নাই। একাউণ্টে একাউণ্টে সোমাইছে চৰকাৰী ধন, কাৰোবাৰ যদি 25,000, কাৰোবাৰ 23,000। হঠাতেই টকাৰ বৰষুণৰ ৰহস্য কি? কোনো লোকেই নাজানে ক'ৰ পৰা সোমাইছে টকা। হঠাৎ যদি আপোনাৰ একাউণ্টত সোমায় হাজাৰ হাজাৰ টকা, আপুনি কি কৰিব? প্ৰথমে নিশ্চয় আনন্দত হৈ পৰিব আত্মহাৰা। আপুনি যি কৰিব সেয়াই কৰিছে লক্ষিমপুৰৰ ৰাইজে। ফুল্লিত জনতাই টকা উলিয়াবলৈ বেংকত কৰিছে ভিৰ, কিন্তু ক'ৰ পৰা কিয় বেংকৰ একাউণ্টত হাজাৰে হাজাৰে টকা সোমাইছে নাজানে ৰাইজে। যিয়েই একাউণ্ট পৰীক্ষা কৰিছে তাৰ একাউণ্টতেই সোমাইছে টকা। সমগ্ৰ ঘটনা দেখি লক্ষিমপুৰৰ জনতা হিলদল ভাঙি ওলাই আহিছে বেংকলৈ, পৰীক্ষা কৰিছে বেংকৰ একাউণ্ট। কোনো কোনোৱে টকা পায়েই লগে লগে উলিয়াই খৰচ কৰিছে ব্যৱসায়ৰ কামত। মুঠতে ক'ৰ পইচা কিয় সোমাইছে পিছৰ কথা, ভগৱানে চকু মেলি চাইছে বুলিয়েই গ্ৰহণ কৰি ৰাইজ হৈ পৰিছে উৎফুল্লিত। হয়, মোৰ 23,047 টকা সোমাইছে, কিন্তু এতিয়া মেছেজ চালোঁ মোবাইলত, তাৰপিছত বেংকত আপ টু ডেট কৰিবলৈ যেতিয়া গৈছিলোঁ, আপ টু ডেট মেচিন বেয়া বুলি ক'লে, তাৰপিছত বেলেঞ্চটো চাই দিয়ক কিমান কি আছে বুলি কোৱাত তেওঁ ক'লে আপোনাৰ 23,047 টকা আছে। গতিকে সেই পইচাটো এতিয়া ক'ৰ পৰা আহিলে, কেনেকৈ আহিলে নাজানো। পইচাটো আমি নোহোৱা মানুহ, গতিকে পইচাটো আমি কিবা এটা কামত খটাই ল'লোঁ। হয়, মোৰ সোমাইছে 3,000 টকা। হয় নেকি? 3,000 টকা ইতিমধ্যে মই উলিয়ালোঁ। উলিয়ালে উলিয়াই মোৰ কামত, ঘৰুৱা কামতে মই খটালোঁ। অঁ, ক'ৰ পৰা আহিলে গম পাই নাই? কিবা ক'ৰ পৰা আহিলে গম পোৱা নাই, একাউণ্ট চেক কৰোঁতে পাইছোঁ 13,000 টকা। তাৰপৰা এতিয়া উলিয়ালে পইচা 10,000 টকা উলিয়ালোঁ, 3,000 টকা দাম আছে। কামত আহিব? কামত আহিব। আমাৰ এই বেপাৰী মানুহ চব্জি কিনিবৰ কাৰণে পইচা দৰকাৰ হৈ আছিলে, এতিয়া দৰকাৰ হৈ গ'ল, মানে পইচাৰ অভাৱ পূৰণ হৈ গৈছে। পূৰণ হৈ গৈছে 10,000 টকানো কি অভাৱ পূৰণ হ'ব, তথাপিতো অলপ কিমান? 23,047 ক'ৰ পৰা আহিছে জানে নেকি? কোনে দিছে, কোনে ভৰাই দিছে এইটো পইচাটো, হয় নেকি? একচুৱেলি কি হ'ল, আমাৰ 23 তাৰিখে বহুতো একাউণ্টত ইঞ্চুৰেঞ্চ, আমি এটা ডাইৰেকশ্যন পাইছোঁ, HDFC এৰগো ৱেডাৰ ক্লেইম পেমেণ্ট, এনেকুৱা ধৰণৰ মানে আমাৰ পইচা সোমাইছে। এইটো কি, আমি যিমানখিনি হেৰি পাইছোঁ, এইটো কিবা ইঞ্চুৰেঞ্চৰ, এইখিনি ইঞ্চুৰেঞ্চৰ পইচা, আৰু ইয়াৰ কোনো হেৰি নাই, তেনেকুৱা কোনো হেৰি নাই, আপোনাৰ হেৰি হৈ আছে 23,000, 7,000, 9,000, 1,000, 500, এনেকুৱা ধৰণৰ জেনেৰেল পাইছে। ব্যুরো রিপোর্ট, টাইম 8।